গুড মৰ্ণিং অসম এতিয়া ৰাতিপুৱা তিনি বাজিছে আৰু মই তিনি বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ ৰাশিফল শিতানটো আজি জুন মাহৰ এক তাৰিখ আৰু জেঠ মাহৰ সোতৰ তাৰিখ মংগলবাৰ আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা আজি চৈধ্যশ আঠাইছ বস্কৰ আৰু ঊনৈছশ তিৰাল্লিছ শপ্তাব্দৰ জেঠ মাহৰ সোতৰ তাৰিখ আৰু জুন মাহৰ এক তাৰিখ মংগলবাৰ আজি নিৰ্মল প্ৰভা বৰ দেৱৰ আজি স্মৃতি দিৱস হয় তিথি কৃষ্ণা ষষ্ঠী তিথি নক্ষত্ৰ ধনিষ্ঠা নক্ষত্য যুগ ইন্দ্ৰণিষ্ণ জন্মৰাশি মকৰ ৰাশিৰ জন্মৰাশি আজি সূৰ্য উদয় হ'ব চাৰি বাজি পঁয়ত্ৰিশ মিনিটত আৰু সূৰ্য অস্ত মিনিটত তেতিয়াহ'লে আহক আজিৰ দিনটো ৰাশিফল সিদ্ধান্ত আমি আৰম্ভ কৰো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব পোনপ্ৰথমে আহিছো আমি মেঘৰাশীলৈ মেঘৰাশীৰ বন্ধু বান্ধৱীসকলৰ প্ৰেম বিবাহৰ যুগ দেখিবলৈ পোৱা যাব চাকৰিয়সকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত আশা কৰিব পৰা যায় আৰু লগতে কৰ্মস্থানতো আজি আপোনালোকৰ আৰ্থিক উন্নত আশা কৰিব পৰা যায় আৰ্থিক উন্নতৰ গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতাও কৰিব পাৰে দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব বন্ধুবৰ্গৰ লগত থাকোতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত আশা কৰিব পৰা যায় আৰু লগতে সন্তানৰ মধ্যম হিচাপে পাৰ হব ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব খেল ধেমালি কৰা লোকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ লাভ হব পাৰে আজি আপোনালোকৰ ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহলে আজিৰ দিনটো আপোনালোকৰ কাৰণে অনুকূল বুলি কব পৰা যায় চাকৰিয়ালসকলৰ কাৰণেও দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব সত্ৰৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পাব পাৰে বা সতটোৱে আজি আপোনাক কোনো ধৰণৰ ক্ষতি নকৰিব পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে পাতল হব বুলি কব পাৰি যদিও আজিৰ দিনটো আপোনালোকৰ কাৰণে মধ্যম হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশীলৈ বিষৰাশীৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত প্ৰতাৰিত আজি আপোনালোক হ'ব পাৰে চাকৰিৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে বিনিয়োগ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে নতুন কোনো উদ্যোগ বা ব্যৱসায়িক বাণিজ্য স্থাপন কৰিব বিচাৰিলেও আজিৰ দিনটো আপোনালোকৰ কাৰণে অনুকূল বুলি ক'ব পৰা যায় প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব মাটি বাৰী বা সা সম্পত্তি বেচাকেইদাৰ লগত জড়িত লোকসকলে অলপ সতৰ্কতা বা সাৱধানতা নিশ্চয় অৱলম্বন কৰাটো ঘৰুৱা বিয়া বাৰু ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব মাতৃ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ যাতে নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব মনৰ দৃঢ়তাৰ ভাৱটো বৃদ্ধি পালেও সকলো কাম কৰাটো আজি আপোনালোকৰ পক্ষে সম্ভৱপৰ হৈ নুঠিব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাবলগীয়া ধন হয়তো আজি আপোনালোকে লাভ কৰিব পাৰিব চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায় আৰু ঘৰত যদি কিছু মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলেও আজিৰ দিনটো আপোনালোকৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো গুৰুস্থানীয় ব্যক্তিয়ে সহায় সহযোগিতা কৰিব আপোনাক ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যাব পাৰে নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব ওচৰ চুবুৰীয়াৰ লগত থাকোতে সফলভাৱে পাৰ কৰিব পাৰিব বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ অগ্ৰগতি লাভ কৰিব আৰু শিক্ষাগুৰুসকলৰ যাতে স্বাস্থ্য হঠাৎ অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব প্ৰেমত আজি আপোনালোকে প্ৰতাৰিত হবলগীয়া হব পাৰে সন্তানৰ স্বাস্থ্যও হঠাৎ যাতে দুৰ্বল হৈ নপৰে তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখক ইয়াৰ পিছত আহিছো আমি মিথুন ৰাশিলৈ মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিদ্যাত শুভ হব শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় পাৰিবাৰিক দিশত আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে প্ৰেমতো আজি আপোনালোকৰ সন্দেহ ভাৱ জন্মিব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত সামান্য দুঃচিন্তা আহিব পাৰে সেইকাৰণে স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ দায়িত্ব বৃদ্ধি পোৱাৰ যুগ দেখিবলৈ পোৱা যাব দাম্পত্যৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হব বন্ধুবৰ্গৰ লগত থাকোতে বন্ধুৰ পৰা পূৰ্ণ সহানুভূতিতা আজি আপোনালোকে লাভ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হব সন্তানৰ স্বাস্থ্যৰ প্ৰতিও পাৰিলে অকণমান চকু ৰখাটো দৰকাৰ ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপেই পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব ভ্ৰমণ কৰাৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাপাব ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকে মনৰ ভাৱ খুলি নোপোৱাটোৱেই মংগল আজি বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম ৰাখি কথা বতৰা কবলৈ চেষ্টা কৰাটো উচিত যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হব বা যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হব ঘৰত যদি আগত কিবা আধৰুৱা কাম ৰৈ আছে সেই কাম আজি আপোনালোকে যিমান পাৰে সোনকালে চেষ্টা বা যিমান পাৰে সোনকালে সেই কামটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰাটো উচিত পিতৃ মাতৃ স্বাস্থ্য আৰোগ্য লাভ দেখিবলৈ পোৱা যায় বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ অশান্তি দেখিবলৈ পোৱা যাব পাৰে প্ৰশাসনিক বিষয়াসকলৰ কাৰণে দিনটোৰ সফলভাৱে দেখিবলৈ পোৱা যাব মামলা মোকদ্যমাৰ লগত জড়িত লোকসকলে আনৰ কথাৰ মতে আজি চলিবলৈ চেষ্টা নকৰাটো উচিত ইয়াৰ পিছত আহিছো আমি কৰ্কট ৰাখিলৈ কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত উৎসাহ দেখিবলৈ পোৱা যায় কৰ্মত সাফল্যতা আৰু আজি আপোনালোকৰ মৰ্যাদা বৃদ্ধি পাব প্ৰাপ্য ধন সুন্দৰভাৱে আদায় কৰি ল'ব পাৰিব আৰু সেই ধন আদায় কৰাৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গই আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে আৰ্থিক ক্ষেত্ৰত বিশেষ অসুবিধা নাই যদিও অবান্তিক খৰচ কেনেকৈ ৰোধ কৰিব পাৰি তাৰ প্ৰতি লক্ষ্য ৰখাটো উচিত দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলে দুই এটা কথাতে যাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব বা বিশেষ চিন্তা নাই যদিও আৰ্থিক ক্ষেত্ৰত অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু সমস্যা পাতল হৈ পৰিব সন্তানৰ কৰ্মতৎপৰতাই ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে সংগসুখ লাভ কৰিব পাৰিব প্ৰেমত আজি আপোনালোকৰ উৎসাহ দেখিবলৈ পোৱা যাব খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় ভ্ৰমণ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে ৰাতিপুৱা সূৰ্য প্ৰণাম কৰি ভ্ৰমণ কৰিবলৈ চেষ্টা কৰক বিশেষকৈ উত্তৰ দক্ষিণ দিশত ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই মংগল ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজিৰ দিনটোৰ বিশেষ অসুবিধা নাপাব বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে পাৰ হোৱা দেখিবলৈ পোৱা যাব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি এটা ঘৰত ভাল খবৰ পোৱাৰ যুগ দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব স্বাস্থ্যৰ প্ৰতি কিন্তু একেবাৰে বা ঘৰৰ কোনো ব্যক্তিৰ প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ অধিক ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছো আমি সিংহৰাশিলৈ সিংহৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো আপোনালোকৰ খঙৰ মাত্ৰা বৃদ্ধি পাব পাৰে খঙতে জাকে তাকে যি টি কথা নকলেই আজি আপোনালোকৰ দিনটোৰ মংগলভাৱে পাৰ হব স্বামী স্ত্ৰীৰ মাজত সৰু সুৰা কথাতে ভুল বুজাবুজিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব প্ৰেমত আজি আপোনালোকৰ আৱেগ বৃদ্ধি দেখিবলৈ পোৱা যায় নতুন কৰ্ম প্ৰেৰণা লাভ কৰিব পাৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত শুভ প্ৰভাৱ আজি আপোনালোকে লাভ কৰিব লগতে সেই ব্যৱসায়ত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে পিতৃ স্বাস্থ্য আৰোগ্য লাভ হব যদিও মাতৃ স্বাস্থ্যৰ প্ৰতি একেবাৰে আজি আপোনালোকে অৱজ্ঞা নকৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে লেনদেনৰ ক্ষেত্ৰত শুভ প্ৰভাৱ দেখিবলৈ পোৱা যায় বিয়া বাৰুৰ ক্ষেত্ৰত সন্মুখৰ ফালৰ পৰা বিবাহৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখিবলৈ পাব স্বাস্থ্যৰ আগৰ কেইদিনমানৰ তুলনাত আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যাব পাৰে ঘৰুৱা পৰিৱেশত আজি আপোনালোকে যিকোনো সিদ্ধান্ত ললে ঘৰৰ সকলো সদস্যৰ সমৰ্থন লৈহে সেই সিদ্ধান্ত লোৱাটো উচিত মাটি বাৰী বা সা সম্পত্তি বেচাকিনাৰ লগত জড়িত লোকসকলে যাতে বিবাদৰ মাজত সোমাই নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দিনটো নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ আশাৰ বতৰা লৈ অহা দেখিবলৈ পোৱা যাব পাৰে বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব নোৱাৰিলেও ইমান নিৰাশ নহব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো যথাযথ পাৰ হৈ যোৱা দেখিবলৈ পোৱা যাব ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সুখ অনুভৱ কৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় এককভাৱে কৰা ব্যৱসায়ত আজি আপোনালোকে লেনদেন কৰিব বিচাৰিলে লেনদেন কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ শুভ প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে নাটকৰ লগত জড়িত লোকসকলে যাতে অৰ্থ সংকটত ভুগিবলগীয়া নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখক ইয়াৰ পিছত আহিছো আমি কন্যা ৰাশিলৈ কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ হঠাৎ লাভ বৃদ্ধি হৈ পৰিব পাৰে আৰু সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰিলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব কৰ্মক্ষেত্ৰত কিছু অগ্ৰগতি তথা পদোন্নতি লাভ কৰা দেখিবলৈ পোৱা যায় আকস্মিকভাৱে যাতে আজি আপোনালোকৰ দুৰ্ঘটনা পতিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ভ্ৰমণৰ ক্ষেত্ৰত খুব সাৱধানতা অৱলম্বন কৰক বিশেষ দৰকাৰ নাথাকিলে আজি আপোনালোকে ভ্ৰমণ নকৰাটোৱেই মংগল যদি কিবা দৰকাৰ থাকে তেনেহলে ৰাতিপুৱা উঠি সূৰ্য প্ৰণাম কৰিব আৰু লগতে আপোনালোকে নামঘৰ গোসাঁই ঘৰ বা মন্দিৰত চি চাকি জ্বলোৱাৰ পিছতহে ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব বিনা কামত আপোনালোকে আজি ভ্ৰমণ নকৰাটোৱেই মংগল প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আৰু প্ৰেমৰ অপেক্ষাত ৰৈ থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বহুত ভাল দেখিবলৈ পোৱা যাব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত গুৰুত্বপূৰ্ণ প্ৰশাসনিক বিষয়াসকলৰ দুঃচিন্তা সোমাই পৰিব পাৰে আজি আপোনালোকে খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰাটো উচিত অচিনাকি ব্যক্তিয়ে আপোনাক সহায় সহযোগিতা কৰিব পাৰে যদিও আজি আপোনালোকে বেছি স্পৰ্শকাতৰ নোহোৱাটো ঘৰুৱা পৰিৱেশত আৰু লগতে আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশত পুৰণি বন্ধুবৰ্গৰ সাক্ষাৎ হৈ পৰিব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ আগৰ কেইদিনমানৰ তুলনাত উন্নত দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ কৰিব আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে ঠিকা কৰা দেখিবলৈ পাব কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলে আজি কিছু পৰিমাণে সকাহ লাভ কৰিব পাবলগীয়া ধনৰ পৰা বঞ্চিত হৈ পৰিব পাৰে তথাপিও আজি আপোনালোকৰ আধৰুৱা কাম কিছু সম্পূৰ্ণ হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা

কৰ্মত স্থায়ী সিদ্ধান্ত লব বিচাৰিলে আজি আপোনালোকে লব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ পৰিকল্পিত অগ্ৰসৰত কিছু বাধা আহি পৰিব পাৰে তথাপিও নিৰাশ নোহোৱাটো মংগল আজি শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে প্ৰাপ্যধন লাভ কৰিব পাৰিব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ নতুন চিন্তাধাৰণা দেখিবলৈ পোৱা যায় বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে ব্যৱসায়ত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহলে খুব সাৱধানেৰে বিনিয়োগ কৰিলেহে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আনৰ সহায় মূলত লৈ উন্নত পথত আগবাঢ়িব পাৰিব সন্তানৰ প্ৰতি অকমান চকু ৰখাটো উচিত ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণেও সফলভাৱে পাৰ কৰিব পাৰিব আজি ভ্ৰমণৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাপাব যদিও একেবাৰে অমনস্ক হৈ নপৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কৰ্ম লাভৰ যুগ দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আজি আপোনালোকৰ কিছু বাধা আহি পৰিব পাৰে অবাবত যাতে আজি আপোনালোকে সময় অপব্যয় নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখক মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আজিৰ দিনটোৰ ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিবাহৰ যুগ আছে যদিও বৰ্তমানৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কিছু সাৱধানতা অৱলম্বন কৰিহে আগভাগ লোৱাটো উচিত যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব বিনিয়োগ কৰিব বিচাৰিলে বিনিয়োগ কৰিব পাৰিব কিন্তু লেনদেনৰ ক্ষেত্ৰত অকমান চকু ৰখাটো মংগলময় হব ঠিকা কৰা লোকসকলৰ আজি এটা ভাল খবৰ অহাৰ যুগ দেখিবলৈ পোৱা যাব আৰু সেই ভাল খবৰ অহাৰ ফলত আজি আপোনালোকৰ মনটো কিছু ক্ষেত্ৰত আনন্দিত হৈ পৰিব ইয়াৰ পিছত আহিছো আমি বিশ্বিক ৰাখিলৈ বিশ্বিক ৰাখিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেম প্ৰণয়নৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ শুভ হব বিদ্যাত জটিলতা নামি আহিব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব অংশীদাৰী ব্যৱসায়ীসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে কৰ্মক্ষেত্ৰত আৰ্থিক উন্নতিৰ বাবে নতুন যোগাযোগ আজি আপোনালোকে লাভ কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গই আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে ঘৰৰ পৰা যাতে কোনো পোহনীয়া জীৱ জন্তু হানি নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখক স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ভাল যোগাযোগৰ সম্ভাৱনা লাভ কৰিব বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ জটিলতা নামি আহিব পাৰে আৰু লগতে খেল ধেমালি কৰা লোকসকলে সহকৰ্মীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক ভ্ৰমণৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হব আজি আপোনালোকৰ প্ৰেমত শুভ দেখিবলৈ পোৱা যায় ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে সংগসুখ লাভ কৰিব পাৰিব সন্তানৰ অনুকূল হিচাপে পাৰ হব যদিও সন্তানৰ প্ৰতি একেবাৰে অৱজ্ঞান কৰিব বন্ধুবৰ্গৰ লগত থাকোতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব আৰু বন্ধুবৰ্গৰ লগত থাকি আজি আপোনালোকে মনৰ ভাৱ সম্প্ৰসাৰণ কৰিব পাৰিব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় মামলা মোকদ্যমাৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব আৰু চিত্ৰশিল্পী সাহিত্যিকসকলৰ সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে পাবলগীয়া ধন আজি আপোনালোকে লাভ কৰিব পাৰিব যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰো আজিৰ দিনটোৰ লাভ বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যায় চাকৰিয়ালসকলৰ কাৰণে বিশেষ অসুবিধা নাপাব আজি আপোনালোকে সামাজিক ক্ষেত্ৰত আনক সহায় কৰিও সামাজিক ক্ষেত্ৰত প্ৰশংসনীয় প্ৰাপ্ত হৈ পৰিব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকল বা যৌথভাৱে কৰা ব্যৱসায়ত আজি আপোনালোকৰ দিনটোৰ ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে ইয়াৰ পিছত আহিছো আমি ধনুৰাশিলৈ ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত সতৰ্কতাৰ প্ৰয়োজন হব পাৰে প্ৰেমত আজি আপোনালোকে যি টি কথা নোকোৱাটোৱেই মংগল কথা কোৱাৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন নিশ্চয় কৰিব বিদ্যাত বাধা আহি পৰিব পাৰে শিক্ষাগুৰুসকলৰো আজি কিছু ক্ষেত্ৰত জটিলতা নামি আহিব পাৰে প্ৰাপ্য ধন লাভৰ পৰা বঞ্চিত হব পাৰে আজি আপোনালোকে ভাই ভনীৰ পৰা সমাদৰ লাভ কৰিব পাৰিব দিনটোৰ ধনৰ কষ্টত ভোগ কৰিবলগীয়া হব পাৰে আজি আপোনালোকে নতুনকৈ মূল্যবান সম্পদ ঘৰত ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে পাৰিব আৰু ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে অনুষ্ঠিত কৰিব পাৰে গাখীৰ ব্যৱসায়ীসকলে আজিৰ দিনটোৰ দূৰ ভ্ৰমণৰ যুগ লাভ কৰিব পাৰিব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সমাদৰ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে বন্ধুবৰ্গৰ লগত থাকোতে কোনো বিশ্বাস

প্ৰেমত সতৰ্ক হৈ চলিব লাগিব খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মূৰত কষ্ট পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় সেইকাৰণে খেল ধেমালি কৰা লোকসকলে বিশেষকৈ ফুটবল খেলা লোকসকলে অলপ বেছিকৈ সতৰ্কতা অৱলম্বন কৰাটো দৰকাৰ ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকৰ দ্ৰব্য লাভৰ যুগ দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন চিন্তা কৰি চাব পাৰে আজি শৰীৰ আগতকৈ উন্নত হৈ পৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো ক্ষেত্ৰত বাধা সৃষ্টি হৈ পৰিব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে ধনৰ কষ্ট ভোগ কৰিবলগীয়া হব পাৰে ঘৰুৱা পৰিৱেশত দিনটোৰ সফলভাৱে পাৰ হব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কাৰণ দুইজনৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্য হঠাৎ অৱনতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছোঁ আমি মকৰৰাশিলৈ মকৰৰাশিৰ বন্ধু বান্ধৱীসকলৰ গৱেষণামূলক কাম কাজত আজি আপোনালোকে প্ৰভাৱিত হৈ পৰিব পাৰে আৰু সেই প্ৰভাৱিত আনন্দ প্ৰতিষ্ঠিত ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত শুভ হিচাপে পাৰ হ'ব আৰু নতুনকৈ আজি ব্যৱসায়িক বাণিজ্য প্ৰতিষ্ঠা কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়

গাৰ বিষ বেদনাই কিছু কষ্ট দিব পাৰে বা পুৰণি ৰোগে আজি আপোনাক কিছু কষ্ট দিব পাৰে কোনোবাই আজি আপোনালোকক পচন্দ কৰিব পাৰে আৰু ঘৰত বিবাহৰ প্ৰস্তাৱ প্ৰেৰণ কৰিব পাৰে ঘৰুৱা পৰিৱেশত দিনটোৰ আনন্দময় হিচাপে পাৰ হব কোনো আত্মীয়ৰ আগমন দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ ঘৰত মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো ভবা ধৰণে প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে পেটৰ অশান্তিটো ভোগ কৰিবলগীয়া হব পাৰে আজি আপোনালোকে নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব পাবলগীয়া ধন আজি আপোনালোকে কিন্তু সেই ধন যে সম্পূৰ্ণভাৱে তাক নিশ্চিত কৰিব পৰা নাযাব আজি সত্ৰৰ পৰাক্ৰমো বৃদ্ধি পাব পাৰে তথাপিও ইমান চিন্তাৰ কাৰণ নাই বুলি কব পৰা যায় সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ যাতে সন্মান লাঘৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব কাৰণ কাৰোবাক কথা দি ৰাখিব নোৱাৰাৰ কাৰণে আজি আপোনালোকৰ সন্মান ক্ষতি হৈ পৰিব পাৰে খেল ধ লোকসকলৰ কাৰণে আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পাব প্ৰেমত আজি আপোনালোকৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত ভবা ধৰণে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছোঁ আমি কুম্ভৰাশিলৈ কুম্ভৰাশিৰ বন্ধু বান্ধৱীসকলৰ সৰু সুৰা বেমাৰে আজি আপোনালোকৰ দেহত কষ্ট দিব পাৰে প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকৰ প্ৰেমৰ অপেক্ষাত ৰৈ থকা লোকসকলে প্ৰেমৰ প্ৰস্তাৱ লাভ কৰিবলৈও আৰ্থিক ক্ষেত্ৰত বিশেষ জটিলতা দেখিবলৈ পোৱা নাযাব দাম্পত্যৰ ক্ষেত্ৰত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হব পাৰে বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ বন্ধুবৰ্গই কিছু ক্ষেত্ৰত হতাশাৰ মাজলৈ ঠেলি দিব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত ইমান জটিলতা দেখিবলৈ নাপাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু সমস্যা বৃদ্ধি হৈ পৰিব পাৰে নতুনকৈ ঘৰত মূল্যবান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত কোনো লোকৰ সহায় সহযোগিতাৰ প্ৰয়োজন হব পাৰে পাবলগীয়া ধন লাভৰ ক্ষেত্ৰত কিছু সতৰ্কতা অৱলম্বন কৰিব সেই ধন পোৱাৰ ক্ষেত্ৰত কাৰোবাৰ সহায় লবলগীয়া হব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব আৰু সহকৰ্মীৰ লগত থাকি আনন্দিত অনুভৱ কৰিব পাৰিব সত্ৰৰ পৰাক্ৰম হ্ৰাস পাব সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান বৃদ্ধি পাব আৰু ৰাজহুৱা কামৰ বাবে প্ৰশংসনীয় পাত্ৰ হৈ পৰিব সামাজিক ক্ষেত্ৰত বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ কিছু ক্ষেত্ৰত কিছু হতাশাৰ মাজলৈ সোমাই পৰিব পাৰে মনটো আশাবাদী হৈ পৰিব পিতৃ মাতৃ স্বাস্থ্য গতানুগতি হিচাপে খেল ধেমালি কৰা লোকসকলৰ কাৰণে দেখিবলৈ পোৱা যায় ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ প্ৰাপ্যধন আদায় কৰি লব পাৰিব আজি কাৰোবাৰ পৰা আপোনালোকে হতাশাৰ মাজলৈ সোমাই পৰা হলেও কিছু ক্ষেত্ৰত কোনো লোকে আজি আপোনাক সকাহ দিয়াৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় পিতৃৰ পৰা আজি আপোনালোকে সহানুভূতিতা লাভ কৰিবলৈ সক্ষম হব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি সুন্দৰভাৱে হৈ পৰিব আৰু সেই সিদ্ধি হৈ পৰাৰ ফলত মনটো আনন্দিত হৈ পৰিব ইয়াৰ পিছত আহিছো আমি মীনৰাশিলৈ মীনৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো প্ৰতিযোগিতামূলক পৰীক্ষাত আজি আপোনালোকৰ সুনাম বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে উচ্চ পদস্থ কৰ্মচাৰীৰ পৰা যাতে কথা শুনিবলগীয়া নহয় তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক আৰ্থিক দিশত আয় বৃদ্ধি হব লগে লগে আজি আপোনালোকৰ সঞ্চয়ো বৃদ্ধি পাব পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হব নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে মানে হ্ৰাস হব বিয়া বাৰু কথা চিন্তা কৰি আজি আপোনালোকৰ মনটো দঘুৰ হৈ পৰিব পাৰে আজি অচিনাকি ব্যক্তিয়ে আপোনাক সহায় সহযোগিতা কৰিব পাৰে ঘৰুৱা পৰিৱেশত অশান্তিৰ কাৰক হৈ যাতে নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব লাগিব আজি আপোনালোকে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি সফল ভাৱে পাৰ কৰিব পাৰিব নতুনকৈ আজি আপোনালোকৰ ঘৰত যদি কিবা মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলে দুই এবাৰ ভালকৈ চাই বুজি লৈ বা দুই এজনৰ লগত ভালকৈ আলোচনা কৰি লোৱাৰ পিছতহে সেই মূল্যবান সম্পদ ক্ৰয় কৰাটো উচিত দাম্পত্য জীৱনত তৃতীয় পক্ষৰ সহায় আজি আপোনালোকে নোলোৱাটো মংগল বন্ধুবৰ্গৰ লগত থাকোতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব আৰু আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পাব খেল ধেমালি কৰা লোকসকলৰ কাৰণে দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকে কামত ব্যস্ত হৈ থাকিলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব অবাবত এনেই আজি আপোনালোকে ঘূৰি ফুৰি সময় নষ্ট নকৰাটোৱেই মংগল হব বুলি কব পৰা যায় কিবা ভাৱৰ কিছু ক্ষেত্ৰত উদয় হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আজি বেলেগৰ পৰা টকা ধাৰে লোৱা আৰু টকা ধাৰে দিয়া কামটো নকৰাটো মংগল যদিও দিবলগীয়া হয় তেনেহলে কাৰোবাৰ সাক্ষী সাক্ষৰ লোৱাৰ পিছতহে বেলেগক টকা ধাৰে দিয়াটো উচিত সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আকৌ আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ